আইসিসি এদিনিয়া বিশ্বকাপলৈ আৰু মাজতে মাত্ৰ 7টা দিন বাকী আছে 7টা দিন পিছত প্ৰথমতে নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত আৰম্ভ হ'ব আইসিসি বিশ্বকাপৰ এদিনিয়া ক্ৰিকেট খেল এই এদিনিয়া বিশ্বকাপৰ মূল খেল গুৱাহাটীয়ে লাভ নকৰিলো চাৰিখনকৈ ৱাৰ্ম আপ মেচ লাভ কৰিছে গুৱাহাটীয়ে আৰু ইয়াৰ বাবে এতিয়া সমগ্ৰ উত্তৰপূৰ্বাঞ্চল ক্ৰিকেট জ্বৰত আক্ৰান্ত হৈছে আৰু এই খেল খেলিবলৈ সিংহলী বাহিনী ইতিমধ্যে গুৱাহাটীত আহি উপস্থিত হৈছে আৰু আমি দেখিছোঁ যে গুৱাহাটীৰ বৰজাৰ বিমানবন্দৰত এই দলটোক আদৰণি জনাবলৈ যথেষ্ট লোকে ভিৰ কৰিছিলে শ্ৰীলংকাৰ দলৰ পিছতেই গুৱাহাটীত আহি উপস্থিত হৈছে সাকিবুল হাছান নেতৃত্বাধীন বাংলাদেশৰ দলটোৱে দুয়োটা দলে অহাকাইলৈ বৰ্ষাপাৰাৰ ক্ৰিকেট ষ্টেডিয়ামত তেওঁলোকে অনুশীলন চলাব পুৱাৰ ভাগত যদি বাংলাদেশ দলটোৱে অনুশীলন চলায় বিয়লিৰ ভাগত শ্ৰীলংকা দলটোৱে অনুশীলন চলায় তাৰ পিছদিনাখনেই 29 তাৰিখে দুয়োটা দলে এছিয়াৰ ক্ৰিকেট ষ্টেডিয়ামত মহাৰণত লিপ্ত হ'ব ইতিমধ্যে আমি অসম ক্ৰিকেট সন্থা 100% সাজু হৈছোঁ গোটেই 4খন ৱাৰ্ম আপ মেচ হোষ্ট কৰিবৰ বাবে বৰ্তমান শ্ৰীলংকা দল আহি উপস্থিত হ'লহি আৰু সন্ধিয়া 5 বজাত বাংলাদেশ দল আহি উপস্থিত হ'ব বাংলাদেশৰ টীম আৰু দুয়োটা টীমে তাজু বিমানতাত আছে অহাকাইলৈ ইণ্ডিয়া আৰু ইংলেণ্ড দল উপস্থিত হ'বহি আৰু অহাকাইলৈ বৰ্ষাপাৰাত শ্ৰীলংকা আৰু বাংলাদেশ ৱাৰ্ম আপ মেচ প্ৰেক্টিচ মেচখন কাৰণে এদিনৰ যি তেখেতলোকে গ্ৰাউণ্ডত আহি যি তেখেত অনুশীলন কৰে সেই প্ৰেক্টিচ কৰিব আহি পিনে আৰু পৰহিলে যিহেতু ইয়াত খেল চলি থাকিব প্ৰথম আমাৰ যি ৱাৰ্ম আপ মেচ হ'ব শ্ৰীলংকা আৰু বাংলাদেশৰ বিৰুদ্ধে সেই সময়ত ইণ্ডিয়া আৰু ইংলেণ্ডত প্ৰেক্টিচ কৰিব লগা থাকে সেইকাৰণে সেই প্ৰেক্টিচটো হ'ব আমিনগাঁৱৰ যোন আমাৰ অসম ক্ৰিকেট সন্থাৰ গ্ৰাউণ্ড আছে তাত প্ৰেক্টিচ হ'ব আৰু তাৰ পাছৰ পৰা আকৌ বৰ্ষাপাৰাত তেনেকৈ আমি 2খন প্ৰেক্টিচ আমিনগাঁৱত হ'ব আৰু 2টা ৱাৰ্ম আপ ছেচন হ'ব বৰ্ষাপাৰাত কেইবাটাও কাৰণত গুৱাহাটীৰ বৰ্ষাপাৰাৰ ক্ৰিকেট ষ্টেডিয়ামে এইবাৰৰ আই চি চি এদিনীয়া বিশ্বকাপৰ খেলৰ দায়িত্ব লাভ নকৰিলেও কিন্তু ইয়াৰ পিছতে অনাগত দিনত ইয়াৰ যিখিনি ইণ্টাৰনেশ্যনেল মেটছ আছে সেইখিনি খেল লাভ কৰিব বুলি আশা কৰিছে অসম ক্ৰিকেট সন্থাই আৰু তেনেক্ষেত্ৰতে যাৱতীয় যিখিনি কাম কাজ আছে এই সকলোখিনি সম্পূৰ্ণ কৰিছে অসম ক্ৰিকেট সন্থাই ইতিমধ্যে এই কথা নিউজ18 অসম নৰ্থ ইষ্টৰ সন্মুখত সদৰি কৰিছে অসম ক্ৰিকেট সন্থাৰ সভাপতি তথা বিধায়ক তৰংগ গগৈয়ে ভৱিষ্যতে আৰু টি টুৱেণ্টি ৱৰ্ল্ড কাপো হয় চেলেঞ্জাৰ্ছ ট্ৰফিও হয় বিভিন্ন সময়ত যেতিয়া ভাৰতবৰ্ষত খেল আহিব আমি আশা কৰিম যাতে গুৱাহাটীও ভৱিষ্যতে ভাল মেটছ ল'ব পাৰোঁ কিন্তু বি চি চিয়ে আমাক খুব যথেষ্ট সহায় কৰিছে আৰু ৱাৰ্ম আপ মেটছৰ পাছতে 28 নৱেম্বৰত ইণ্ডিয়া অষ্ট্ৰেলিয়াৰ টি টুৱেণ্টি খেল এখন আমি পাবলৈ সক্ষম হৈছোঁ সেইখন খেলো ইয়াতে হ'ব সেইকাৰণে বি চি চিয়ে আমাৰ প্ৰতি কোনো বেয়া ভাৱ নাই আমাক মেটছ দি আছে সেইকাৰণে 4খন ৱাৰ্ম আপ মেটছো দিছে শ্ৰীলংকা আৰু বাংলাদেশ দলটোৰ গুৱাহাটী আগমনৰ পিছত এতিয়া ভাৰত আৰু ইংলেণ্ডৰ খেলুৱৈ অহাকাইলৈ গুৱাহাটীত আহি উপস্থিত হ'ব ভাৰত আৰু ইংলেণ্ডৰ দলটোৱে 30 ছেপ্টেম্বৰৰ দিনাখন বৰ্ষাপাৰাৰ ক্ৰিকেট ষ্টেডিয়ামত তেওঁলোকে ৱাৰ্ম আপ মেচত অংশগ্ৰহণ কৰিব যিখন খেলৰ বাবে এতিয়া উত্তৰ পূৰ্বাঞ্চলৰ দৰ্শকে বিশেষভাৱে আগ্ৰহ দেখুৱাইছে আৰু ইতিমধ্যে অসম ক্ৰিকেট সন্থাই জনাইছে যে দুয়োখন সেই খেলৰ বাবে ইতিমধ্যে টিকট বিক্ৰী প্ৰায় সম্পূৰ্ণ হৈছে ৰাইজক খুব সঁহাৰি ভাল পাইছোঁ কাৰণ ইণ্ডিয়া ইংলেণ্ডৰ যি টিকেট চেল খুব সম্ভৱ মই যি বুক মাই শ্ব'ৰ কৰ্তৃপক্ষ আছে সুধিছিলোঁ এইমাত্ৰ 1500, 1500, 2000মান টিকেট বাকী আছে বুলি কৈছে মানে ভাবক 35,000মান মানুহৰ এতিয়ালৈকে চেল টিকেট হৈছে মই মূল্য খুব নিয়ন্ত্ৰণ ৰাখিছিলোঁ 250, 300, 500, 700 আৰু বক্স 1000 ত' এই 300, 500 টকীয়া টিকেটবিলাক প্ৰায় অলমষ্ট চেল শেষ হৈছে আৰু যি ৰাইজে এতিয়াও ল'ব বাকী আছে ইণ্ডিয়া ইংলেণ্ডৰ মেটছখন খুব ভাল হ'ব আৰু হাউচফুল যাব ইণ্ডিয়া আৰু ইংলেণ্ডৰ দলটোৱে আমিনগাঁৱৰ ক্ৰিকেট খেলপথাৰত অনুশীলন চলাব য'ত কোনো দৰ্শকক সেই স্থানলৈ যাবলৈ নিদিব বুলি অসম ক্ৰিকেট সন্থাই জনাইছে আৰু তাৰপিছতে দুয়োটা দলে 30 তাৰিখে বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামৰ ৱাৰ্ম আপ মেচত অংশগ্ৰহণ কৰিব আৰু তাৰপিছত 2 অক্টোবৰ আৰু 3 অক্টোবৰত আন 2খন খেল অনুষ্ঠিত হ'ব আৰু এই খেল খেলিবলৈ ইতিমধ্যে ভাৰত আৰু ইংলেণ্ডৰ লগতে শ্ৰীলংকা বাংলাদেশ আৰু আফগানিস্তানৰ দল গুৱাহাটীলৈ আহিব